নমস্কাৰ বন্ধু বান্ধৱীসকল আজি মই আপোনালোকৰ বাবে যেটো ৰিকুৱাৰমেন্ট লৈছো এই ৰিকুৱাৰমেন্ট হৈছে SSUHS অৰ্থাৎ শ্ৰীমন্ত শংকৰদেৱ ইউনিভাৰ্চিটি অফ হেল্থ সায়েন্সৰ ফালৰ পৰা আহিছে ইয়াত পদৰ সংখ্যা হৈছে 10টা পদ আছে এই পদ কেইটাৰ বাবে যোগ্যতা বিচাৰিছে এডুকেশনাল কোৱালিফিকেশন হৈছে গ্ৰেজুৱেট লাগিব উইথ 1 ইয়াৰ ডিপ্লোমা সাৰ্টিফিকেট কম্পিউটাৰৰ লাগিব কোড কেনেকৈ এপ্লাই কৰিব লাগিব সবিশেষ ভিডিওটোৰ জৰিয়তে জনাম আশা কৰিছো আপোনালোকে ভিডিওটো শেষলৈ চাব এইটো যেটো ৰিকুৱাৰমেন্ট আহিছে এই ৰিকুৱাৰমেন্টটো হৈছে SSUHS requirement 2022 apply for 10 junior assistant vacancy 10টা junior assistant vacancy আপোনালোকৰ পদ আছে SSUHS ৰ ফালৰ পৰা আহিছে ৰিকুৱাৰমেন্টটো আৰু এই যিকেইটা পদ আছে এই পদ কেইটাত আবেদন কৰিবৰ বাবে এডুকেশনাল কোৱালিফিকেশন কোড কেনেকৈ কি কৰিব লাগিব আবেদনৰ বাবে মই সকলোবোৰ তথ্য এই ভিডিওটোৰ যোগেদি আপোনালোকক জনাবলৈ সম্পূৰ্ণ চেষ্টা কৰিম যদি এই ভিডিওটোত আপোনালোকৰ কিবা কনফিউজন থাকে মোক তেনেহলে কমেন্ট বক্সত আহি কমেন্ট কৰিব পাৰিব আৰু এনেকুৱা ধৰণৰ চাকৰিৰ খবৰ পাবলৈ মোৰ এই চেনেলটো সাবস্ক্ৰাইব কৰি কাষত থকা নোটিফিকেশন বেলটো অল কৰি ল'ব আৰু এই চেনেলটোৰ লিংক নিজৰ বন্ধু বান্ধৱী সকলৰ মাজত শ্বেয়াৰ কৰিব আৰু যদি আপোনালোকে বৰ্তমানলৈ মোৰ WhatsApp গ্ৰুপত জয়েন হোৱা নাই তেনেহলে জয়েন হৈ ল'ব কাৰণ মই তাত নিজৰ যিখিনি আপোনালোকৰ অনলাইন এপ্লাই কৰোতে ভুল ভ্ৰান্তি হয় তাৰ যদি কিবা মই সহায় কৰিব পাৰো মোৰ নিজৰে ভাল লাগিব আশা কৰিছো আপোনালোকে মোৰ কথাখিনি গুৰুত্ব সহকাৰে ল'ব এই ৰিকুৱাৰমেন্টটো ফালৰ পৰা আপোনালোকে 10টা জুনিয়ৰ এসিস্টেন্টৰ পদ আছে এই 10টা পদৰ বাবে আপোনালোকৰ যোগ্যতা বিচাৰিছে ডিগ্ৰী অৰ্থাৎ BA BSc BCom যিকোনো হলেও কথা নাই নেম অফ পোষ্ট জুনিয়ৰ এসিস্টেন্ট নাম্বাৰ অফ পোষ্ট 10টা আছে স্যালাৰি ইয়াত দি দিছে 20000 টকা এজ লিমিট ক্যান্ডিডেট মাস্ট বি 40 ইয়ার্স এবভ মানে 40 বছৰৰ তলত হ'ব লাগিব মানে 40 বছৰৰ তলত হ'ব লাগিব ওপৰত হলে নবাৰ আৰু 1 জানুৱাৰীৰ 1 তাৰিখ 2022 ৰ আগত তেওঁৰ 18 বছৰ কমপ্লিট হ'ব লাগিব এইটো ইয়াৰ ৰুলছ এডুকেশনাল কোৱালিফিকেশনৰ কথা ক'বলৈ গলে গ্ৰেজুৱেট ইন এনি ডিসিপ্লিন সাৰ্টিফিকেট ফ্ৰম দা ৰিকগনাইজড ইউনিভাৰ্চিটি যিকোনো এখন ভাৰত চৰকাৰৰ স্বীকৃতিপ্ৰাপ্ত বা অসম চৰকাৰৰ স্বীকৃতিপ্ৰাপ্ত এখন ইউনিভাৰ্চিটি বা এখন কলেজৰ আন্ডাৰত থাকি আপুনি ডিগ্ৰীটো পাস কৰিব লাগিব ডিগ্ৰীটো জেনাৰেলি UG মানে আন্ডাৰ গ্ৰেজুৱেটটো গুৱাহাটি ইউনিভাৰ্চিটি বা কটন ইউনিভাৰ্চিটি এনেকুৱা ধৰণৰ ইউনিভাৰ্চিটিৰ আন্ডাৰত হয় আমাৰ গুৱাহাটি ইউনিভাৰ্চিটিৰ আন্ডাৰত সেকেন্ড যেটো এডুকেশনাল কোৱালিফিকেশন আছে এটো হৈছে কম্পিউটাৰ ডিপ্লোমা সাৰ্টিফিকেট উইথ টাইপিং স্পীড 45 ওয়ার্ড পার মিনিট ইন ইংলিশ 45টা ওয়ার্ড মানে 45টা শব্দ আপোনালোকে লিখিব লাগিব কম্পিউটাৰত 45 মিনিটৰ ভিতৰত আৰু অসমীয়াৰ বাবে আসামীয়াৰ বাবে 1 মিনিটত 40টা শব্দ আপোনালোকে টাইপ কৰিব লাগিব মানে আপোনালোকৰ টাইপিং স্পীড বহুতে ভাল হ'ব লাগিব মানে নিকুন হ'ব লাগিব বুলি ক'লেও ভুল নহয় 3 নম্বৰটো আছে ওয়ার্ক এক্সপেৰিয়েন্স শুড বি 3 ইয়ার্স ফ্ৰম দা ৰিলেটিভ ফিল্ড আপোনালোকে এই যেটো ফিল্ড আছে এই ফিল্ডত আপোনালোকে মিনিমাম 3 বছৰৰ ওয়ার্ক এক্সপেৰিয়েন্স লাগিব কামটো কেনেদৰে ক'ত কেনেকৈ কৰিব লাগিব তাৰ পিছত যেটো আছে ক্যান্ডিডেট মাস্ট বি ফিল্ড ইংলিশ হিন্দী and আসামিজ ল্যাঙ্গুৱেজ এই তিনিটা ল্যাঙ্গুৱেজ ইংলিশ হিন্দী and আসামিজ ভালদৰে জানিব লাগিব আৰু আপোনালোকৰ ক্যান্ডিডেটৰ যিবিলাক প্ৰ্যাকটিক্যাল এক্সামিনেশন হেবিলাকতো ভাল হ'ব লাগিব মানে যেটো এক্সামিনেশন তাৰ প্ৰ্যাকটিক্যাল এক্সামিনেশন ভাল হ'ব লাগিব দৰমহা 20000 থাকিব আৰু হাউ টু এপ্লাই যেটো অফিচিয়েল এপ্লাইৰ এপ্লাইৰ প্ৰসেসটো ক'বলৈ গলে আপোনালোকে অফিচিয়েল ওয়েবসাইটত গৈ এপ্লাই কৰিব লাগিব এপ্লাই কেনেদৰে কৰিব লাগে বৰ্তমানলৈ এইটো উল্লেখ কৰা নাই উল্লেখ কৰিলে মই আপোনালোকক জনাই দিম সেইবাবে মোৰ এই চেনেলটো সাবস্ক্ৰাইব কৰি থব যাতে শ্ৰীমন্ত শংকৰদেৱ ইউনিভাৰ্চিটিৰ লগতে অন্য চৰকাৰী চাকৰিৰ খবৰ পালে আপোনালোকে নোটিফিকেশন পাই যায় আজিলৈ মানে যদি এই ভিডিওটো ভাল লাগিলে তেনেহলে লাইক শেয়াৰ কৰিব আৰু মই আপোনালোকক ডেসক্ৰিপচন বক্সত চেষ্টা কৰিম সম্পূৰ্ণৰূপে ইয়াৰ লিংক দিবলৈ যদি এই লিংকটো বৰ্তমানলৈ এক্টিভ হোৱা নাই তেনেহলে দিবলৈ নোৱাৰিম যদি এই ভিডিওটো ভাল লাগিলে লাইক শেয়াৰ কৰিব আৰু এনেকুৱা ধৰণৰ ভিডিও পাবলৈ মোৰ এই চেনেলটো সাবস্ক্ৰাইব কৰি থব আজিলৈ মানে জয় আই অসম